আৰু মেহেন্দি আৰু এয়া আমাৰ ধুনীয়া কইনাজনী। তো আপোনালোকে জনাবচোন কেনেকুৱা লাগিছে তাইক। আজি চিম্পুলত ওলাইছে দেই তাই, আৰু এয়া ওচৰত চব ঘৰৰ বা চববিলাক বায়ে হয়, বৰমাৰ ছোৱালী এয়া মাজনী বা। এয়া নিতু কইনাৰ ভণ্টি, মোৰ বেষ্ট ফ্ৰেণ্ড, আৰু এয়া মামাকৰ ছোৱালী, জেঠায়েকৰ ছোৱালী, গোটেই সোপা আমি তাৰমানে মেহেন্দিৰ কাৰণে পূৰা একদম এক্সাইটেড হৈ আছোঁ। আৰু এয়া মই ক'লোঁ চবকে এবাৰ এবাৰ হাই দি দে, তাৰমানে কি হ'ল ভিডিঅ'টো কৰোঁতে চাউণ্ডটো মানে নাহিলে, তো সেইটো কাৰণে এনেকুৱাকৈ ভিডিঅ'টো দিব লগা হ'ল। তো এয়া মেহেন্দি আৰু আঁকি দি আছে ধুনীয়াকৈ। মই ক'লোঁ মোকো অকণমান আঁকি দে, তাই কৈছে ইমান মই নোৱাৰোঁ। মই বোলো নাই যি পাৰ তাকে আঁকি দে, মুঠতে মোক মেহেন্দি আঁকি দিবই লাগিব। তো এতিয়া মই আপোনালোকক দেখাওঁ মেহেন্দিটো কেনেকুৱা হৈছে, চিম্পুল একেবাৰে। মই কৈছোঁ ইমান মোক হেভি দিব নালাগে, এনেই আঁকি দিলেই হ'ল। তো এয়া চাওক মেহেন্দি চাওক। বহুতে ভাবিছে কি মোৰ বিয়া বুলি, মোৰ বিয়া নহয় দেই, মোৰ বেষ্ট ফ্ৰেণ্ডৰ বাৰ বিয়া। তো এয়া মেহেন্দিটো মানে কি দেৰিয়ে হ'ল, আমি 5টাৰ পৰা ষ্টাৰ্ট কৰিলোঁ, একেবাৰে শেষ হওঁতে 9টামান বাজিল। কইনাজনী চাওক পুৰা মেহেন্দি আঁকিছে। এয়া আমাৰ কইনা, কইনা হাইদি দিয়া। দুখ লাগি আছে নে নাই? দুখ লাগি আছে, বহুত দুখ লাগি আছে। ইচ বহি থাকা বহি থাকা। সবৰে বিয়াৰ নিয়মবিলাক বেলেগ বেলেগ হয়। ইয়াত ফাৰ্ষ্ট টাইম দেখিলোঁ পানী তুলিব যোৱাৰ আগত নাম প্ৰসংগ ধৰা হয়। তো চাই পেলাই ভাল লাগিল, সবফালে বেলেগ বেলেগ নিয়ম। তো এতিয়া গোটেই উপায় পানী তুলিবলৈ যায়, এয়া হাতত পুৰা একদম কব লৈছে গোটেইকেইটাই। এয়া কইনাৰ ভণ্টি পানী তুলিব যায়, পানী মাজনী বা কি দেখা দিয়া আপিছিলি যে বিয়া খাব সেই কেনেকুৱা লাগিছে?
ধীরাজ পিছফালে আমার ধীরাজ ধীরাজে বহুত দূৰৰ পৰা আহিছে লং জাৰ্ণি দূৰৰ পৰা আহিছে বহুত দেৰি হ'ল তাক লুকটো কেনেকুৱা লাগিছে জনাব মই মোৰ নিজৰ মেকআপ নিজে বিচাৰোঁ এইৰো মেকআপটো জনাব কেনেকুৱা লাগিছে মই কৰি দিছোঁ তাই মেকআপটো তো এয়া এই চুৰ কৰিব কৰি খাই আছে আৰু মোকো খোৱাব ট্ৰাই কৰিছে কিন্তু মই নাখাওঁ একো নহয় এইবিলাক মই নাখাওঁ মই নাখাওঁ ঢিলা হৈ আছে আজি তই ইয়াৰ মোৰ লগৰ চন্দনা কিবা ক'বা চন্দনা আৰু চন্দনা এইটো আমাৰ এইটো নব যেতিয়া বহি আছে আৰু তামোল চপাই আছে তামা তামোল খাই আছে দেই আৰু চন্দনা লোৱাতে নাই খোৱা তোমাৰ এনেকে চন্দনা কিবা ক'বা নহয় নহয় কেনেকুৱা লাগিছে আহি ইয়াত বহুত ভাল লাগিছে বহুত কষ্ট হৈছে যদি আমি বহুত দূৰৰ পৰা আহিছোঁ ইয়াত বকো ছয়গাঁৱত বিয়া খাব ন লগৰ ছোৱালী বাইকৰ বিয়া খাব আহিছোঁ তো আপোনালোকক দেখুৱাম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই দেখিব আমি দেখুৱাই নাও ওচৰত যাম আৰু তোমাৰ ফিলিং কেনেকুৱা একদম বেয়া বেয়া লাগি আছে ন তো আমাৰ ইয়াৰ কইনা বিজি গিফ্ট লোৱাত বিজি
বিয়াখন যিমানখিনি দেখুৱাব পাৰোঁ সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰিলোঁ সৰুকৈ হ'লেও। শেষত দৰা আৰু কইনাক আশীৰ্বাদ দিবলৈ নাপাহৰিব। দৰা আৰু কইনাক ধুনীয়াকৈ আশীৰ্বাদ কৰিব যাতে সিহঁতৰ যুগ্ম জীৱন সুখেৰে ভৰি পৰে। আৰু কি ক'ম আৰু, ছোৱালীবিলাকৰ জীৱনটো এনেকুৱাই, দুদিন ঘৰত দুদিন আনৰ ঘৰত। তো কি ক'ম আৰু, মোৰে বেয়া লাগিছে ভিডিঅ'টো মই শেষলৈ মানে নললোঁ যিহেতুকে ইহঁতৰ কান্দা কটা আৰম্ভ হৈ যাবই। তো যদি মোৰ ভিডিঅ'টো চাই পেলাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এটা কৰি দিব। তো আজিলৈ ইমানেই, ধন্যবাদ।